64 বছৰৰ পাছত পাকিস্তানত নিৰ্মাণ হ'ব হিন্দু মন্দিৰ এক ঐতিহাসিক পদক্ষেপ পাকিস্তান পঞ্জাব প্ৰদেশত হিন্দু মন্দিৰ পুনৰ নিৰ্মাণৰ বাবে 1 কোটি টকা পাকিস্তানী টকাৰ বাজেট ইতিমধ্যে আবণ্টন কৰা হৈছে 64 বছৰৰ পাছত পাকিস্তানত নিৰ্মাণ হ'ব হিন্দু মন্দিৰ এক ঐতিহাসিক পদক্ষেপত পাকিস্তানৰ পঞ্জাব প্ৰদেশত হিন্দু মন্দিৰ পুনৰ নিৰ্মাণৰ বাবে 1 কোটি টকা ইতিমধ্যে বাজেটত আবণ্টন কৰা হৈছে এই বাজেটত বিগত 64 বছৰে জৰাজীৰ্ণ অৱস্থাত থকা বাউলি সাহাব মন্দিৰৰ সংস্কৰণৰ প্ৰথম পৰ্যায়ৰ কাম আৰম্ভ কৰাৰ বাবে ধাৰ্য কৰা হৈছে বিষয়টোক লৈ এক তথ্য পোহৰলৈ আহিছে সোমবাৰৰ দিনটোত বিভাজনৰ পাছত পাকিস্তানৰ নৰৱাল জিলাত 45টা মন্দিৰ আছিলে যদিও সঠিক সময়ত কোনো এটা মন্দিৰ মেৰামতি নকৰাৰ বাবে সকলোবোৰ জৰাজীৰ্ণ হৈ পৰে পাকিস্তানৰ সংখ্যালঘু লোকৰ পূজাস্থলী তদাৰক কৰা ফেডাৰেল সংস্থা ইভেকিউ ট্ৰাষ্ট প্ৰপাৰ্টি বৰ্ডে পঞ্জাৱৰ ৰবি নদীৰ পশ্চিম পাৰত অৱস্থিত নাৰৱাল চহৰৰ জাফৰাৱাল নগৰত বাউলি চাহাব ভাঙি পেলাইছিলে 1960 চনত বাউলি চাহাব মন্দিৰৰ অৱস্থা বেয়া হৈ পৰিছিল বৰ্তমান নাৰৱাল জিলাত কোনো হিন্দু মন্দিৰ নাই যাৰ বাবে হিন্দু সমাজে ঘৰতে ধৰ্মীয় অনুষ্ঠান পালন কৰিবলগীয়া হয় বা একে কামৰ বাবে শিয়ালকোট আৰু লাহোৰৰ মন্দিৰলৈ যাবলগীয়া হয় পাক ধৰ্মস্থান সমিতিৰ প্ৰাক্তন অধ্যক্ষ ৰতনলাল আচাৰ্যই কয় যে বাউলি চাহাব মন্দিৰৰ ওপৰত ইটিপিবিৰ নিয়ন্ত্ৰণৰ বাবে মন্দিৰটো বিকল হৈ পৰাৰ লগতে নাৰৱালৰ 453 জনতকৈও অধিক হিন্দু পূজাস্থলীৰ বাবে বঞ্চিত হৈ পৰে মেৰামতিৰ অভাৱত ধ্বংসস্তূপত পৰিণত হৈছে মন্দিৰসমূহ 70 লাখতকৈও অধিক লোকে বাস কৰে পাকিস্তানত হিন্দু মন্দিৰ সন্দৰ্ভত শ্বাহবাজ চৰকাৰৰ এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত পাকিস্তান গঠনৰ পিছত নাৰৱাল জিলাত 45টা মন্দিৰ আছিল যদিও কোনো এটা মন্দিৰ সময়মতে মেৰামতি নকৰাৰ বাবে মন্দিৰবোৰ ধ্বংসস্তূপত পৰিণত হৈছিলে আৰ্যই কয় যে পাক ধৰ্মস্থল সমিতিয়ে বিগত 20 বছৰ ধৰি বাউলি চাহাব মন্দিৰ সংস্কাৰৰ পোষকতা কৰি আহিছে হিন্দু সমাজৰ দাবী পূৰণৰ বাবে চৰকাৰে মন্দিৰটোৰ মেৰামতিৰ ব্যৱস্থা গ্ৰহণ কৰিছে বুলিও তেওঁলোকে উল্লেখ কৰে উচ্চতম ন্যায়ালয়ৰ ওৱান কমিশ্যন আয়োগৰ অধ্যক্ষ শ্বেব সিদ্দাল আৰু ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ সদস্য মঞ্জুৰ মাছিহে এই মেৰামতিৰ প্ৰচেষ্টাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে পাক ধৰ্মস্থান কমিটিৰ সভাপতি সাৱন চান্দেয়ে কয় যে বাউলি চাহাব মন্দিৰৰ সংস্কাৰেৰে হিন্দু সম্প্ৰদায়ৰ দীৰ্ঘদিনীয়া দাবী পূৰণ হ'ব যাৰ ফলত তেওঁলোকে ধৰ্মীয় অনুষ্ঠান সম্পন্ন কৰিব পাৰিব লগতে উপাসনাও হিন্দুসকলে পাকিস্তানৰ সৰ্ববৃহৎ সংখ্যালঘু সম্প্ৰদায় চৰকাৰী হিচাপে অনুসৰি পাকিস্তানত 75 লাখৰো অধিক হিন্দু লোকে বসবাস কৰে কিন্তু সম্প্ৰদায়টোৰ মতে দেশত 90 লাখৰো অধিক লোক হিন্দু লোক আছে উচ্চতম ন্যায়ালয় ওৱান মেন কমিশ্যনৰ অধ্যক্ষ শ্বেব সিদ্দাল আৰু ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ সদস্য মঞ্জু মাছিহে এই মেৰামতিৰ প্ৰচেষ্টাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে পাক ধৰ্মস্থান সমিতিৰ অধ্যক্ষ সাৱন চান্দেয়ে কয় যে বাউলি চাহাব মন্দিৰ মেৰামতিৰ জৰিয়তে হিন্দু সমাজৰ দীৰ্ঘম্যাদী দাবী পূৰণ কৰা হ'ব ইয়াৰ দ্বাৰা তেওঁলোকে নিৰ্দিষ্ট প্ৰাৰ্থনা স্থানত ধৰ্মীয় অনুষ্ঠান সম্পাদন কৰিব পাৰিব বুলিও তেওঁলোকে উল্লেখ কৰিছে